নীরব শান্ত হয়ে জিরণি লৈছে দেকতমে। দেরগাঁওবাসীর আবেগ দেকতম এতিয়া নিস্তব্ধ। দিকেডিয়ানোর নিতৌ মনত পৰিছে আপন কলেজখনলৈ। কোভিড পরিস্থিতির বাবে বন্ধ হৈ আছে রাজ্যের শিক্ষানুষ্ঠান। রাজ্যের সকলো শিক্ষানুষ্ঠানের ভিতরতে অন্যতম দেরগাঁও কমলদুৱৰা মহাবিদ্যালয়। নিতৌ হাজারজন ছাত্র ছাত্রীয়ে ভৰি থাকে মহাবিদ্যালয়খন। কিন্তু বর্তমান যেন সদাব্যস্ত দেকতমে অলপ জিরণি লৈছে। নিতৌ ছাত্র ছাত্রীয়ে জিরণি লওয়া গছ কেইজোপায়ও আজি অকলেই কথা পাতিছে। কেন্টিন প্রেক্ষাগৃহ কলেজের চৌহদ আজি নিভাত নিতাল। দেরগাঁওবাসীর অতিকৈ আপন এখন মহাবিদ্যালয়। প্রতিগৰাকী ছাত্র ছাত্রীর হিয়ার আমঠু দেরগাঁও কমলদুৱৰা মহাবিদ্যালয়। কোভিড সৃষ্ট পরিবেশের নিতৌ হাজারজন ছাত্র ছাত্রী ভরি পড়া মহাবিদ্যালয়খন আজি নিমাত নিস্তব্ধ। কলেজখনলৈ পুনৰ যাবলৈ আশা প্রতিজন ছাত্র ছাত্রীর। বহুত দুখৰ বিষয়, ঘর থাকি তো আমার বহুত আমনিয়ে লাগিছে। বাৰু তারপরা অনলাইন ক্লাস করে আছো, ডেইলি করে আছো, কিন্তু লাভবান তো হওয়াগে নাই আর। তাৰপিছত এতিয়া ইউনিভার্সিটি কথাও হৈ আছে। ইউনিভার্সিটিত আকৌ ফিফথ চেমৰ এতিয়ালৈকে আমাৰ ৰিজাল্টে দিয়া নাই। সেই ফিফথ চেমৰ ৰিজাল্টো বা কি হয় আৰু ফিফথ চেমৰ মাৰ্কশ্বিট নোপোৱালৈকে আমিতো এতিয়া ছিক্স চেমৰ বা ইউনিভার্সিটিত ছিট নাপাওঁ তেনেকৈ। সেইটো কাৰণে আমি মানে বহুত দুঃখিত আৰু। সেইটোতো বহুত দুখ লাগিছে। আগতে ফ্ৰেণ্ডছৰ লগত থাকোঁতে কিমান কথা বতৰা পাতিব পাৰোঁ আমি ভালকৈ বা ফূৰ্তি কৰোঁ, এতিয়াতো সেইটো একোৱে কৰিব পৰা নাই। খুবই বেয়া লাগিছে, কারণ দুবছর ধরে কলেজলে যাবলে পোৱা নাই আৰু স্যার বাইদেউসকলকো লগ পোৱা নাই। অনলাইন ক্লাসৰ জৰিয়তে ছাত্র ছাত্রীসকলেনো কিমানখিনি শিকিব পাৰে সেয়াতো সম্ভব নহয়। ইমান শিকিব পৰা কিছুমানৰতো ফোনেই নাই শিকিবলে, কারণ অনলাইন ক্লাস শিকিবলৈ হলে এটা এন্ড্রয়েড ফোন লাগে। আৰু সেইকাৰণে বহুত দিন ধরে যেতিয়া কলেজলে যাবলে পোৱা নাই, সেইকাৰণে বেয়া লাগিছে। আৰু স্যার বাইদেউসকলকো লগ পোৱা নাই, বন্ধু বান্ধবীসকলকো লগ পোৱা নাই। গতিকে সোনকালে কলেজখন খুলিব লাগে, সেইটোৱে বিচাৰো। শিক্ষকসকলৰো আপোন ছাত্র ছাত্রীসকলক লগ নাপায় মন হেমেকি ৰৈছে। এইটো ঠিক এইকেইটা দিনত জুলাই মাহৰ প্ৰায় ছেকেণ্ড হাফত আমাৰ মহাবিদ্যালয়ত সদায় নতুন শিক্ষাবৰ্ষ আৰম্ভ হয়। এইকেইটা দিনত কলেজত এক উদুলি মুদুলি পৰিৱেশ থাকে, কিন্তু আজি কলেজখন একেবাৰে উকা হৈ আছে। যিহেতু আমাৰ জুনত ৰিজাল্ট ওলায় মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী। আমি জুনৰ শেষৰ ফালে জুলাই প্ৰথম সপ্তাহৰ ভিতৰতে আমাৰ এডমিশ্যন প্ৰক্ৰিয়া শেষ হয় আৰু জুলাই 16 তাৰিখৰ পৰা আমি সাধাৰণতে নতুন ক্লাছবিলাক আৰম্ভ কৰোঁ। কিন্তু এইবাৰ সেই পৰিৱেশ নাই। আপোনালোকে দেখি যে উকা এটা পৰিৱেশ কলেজখনৰ। আমি সঁচাকৈ আমাৰ ভাল লগা নাই গোটেই মহাবিদ্যালয়। আচলতে যিকোনো শিক্ষানুষ্ঠান ছাত্ৰ ছাত্ৰীসকল নাথাকিলে মহাবিদ্যালয়খনৰ সুস্থ একেবাৰে নান পৰি থাকে আচলতে। হয়, অনলাইন মাধ্যমেৰে ছাত্ৰ ছাত্ৰীসকলক নিতৌ কৰিছে পাঠদান। বিশেষকৈ আমাৰ মহাবিদ্যালয়ৰ শিক্ষকসকলে তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত সকলো সময়তে থাকি অনলাইন মাধ্যমেৰে আমি শিক্ষাদান কৰি আছোঁ। আপোন কলেজলৈ মনত পেলাই এতিয়া সামাজিক মাধ্যমৰ জৰিয়তে ছাত্ৰ ছাত্ৰীয়ে ব্যক্ত কৰিছে মনোভাৱ। হাবিয়াস কৰিছে আপোন কলেজখনত পুনৰ ভৰি থবলৈ, পুনৰ সমনীয়াৰ সৈতে লগ হবলৈ। কিয়নো প্ৰতিজন ছাত্ৰ ছাত্ৰী তথা প্ৰত্যেকগৰাকী দেৰগঁয়াৰ হিয়াৰ আমঠু দেৰগাঁও কমলদুৱৰা মহাবিদ্যালয়। অমৰৰ সহযোগত অচৈত্য শইকীয়াৰ ৰিপৰ্ট, হেডলাইনছ দেৰগাঁও।